3 বছৰ আগতে যদি মই ৰুল 3টা ফ'ল' কৰিলোঁ মই চাবিছত নদৌৰি মই যদি কেনেকৈ শিকিব লাগে সেইটো ওপৰত ভাবিলোঁ চ' মই আজি ৰুল 3টা ক'মচোন 3টা ৰুল আপুনি ফ'ল' কৰিলে আপুনি মান্থলি লাখ টকালৈকে কমাব পাৰে কেনেকৈ শুনক চ' ফাৰ্ষ্ট ৰুলটো হৈছে যে এইম হ'ব লাগিব আপোনাৰ এইমটো এনেকুৱা হ'ব লাগিব লাইক একদম স্পেচিফিক একদম ডিটেইলছত আপুনি এনেকৈ নহয় মোৰ এইমটো যে পইচা ঘটা লাইক মানি কেনেকৈ আৰ্ণ কৰোঁ হয়তো এইম ল'লে আপুনি কেতিয়াও হয়তো নোৱাৰিব আপুনি এনেকুৱা স্পেচিফিক কৰিলে মানি এই মানিটো হয় কি কেনেকৈ ক'ৰ পৰা আহে কি কথা চব ডিটেইলছত মানিটো বাৰু কৰি দিলোঁ তাৰপিছত যদি আপুনি কিবা এডিটিঙৰ কথা কৈছে বা কিবা পঢ়াৰ ৰিলেটেডে হওক বা কিবা কামৰ বা খেলৰে একদম স্পেচিফিক এটা লৈ ল'ব ছেকেণ্ড ৰুলটো হৈছে যে আপুনি চিলেক্ট কৰিব লাগিব যেতিয়া আপুনি চিলেক্ট কৰিলে যে মানি ল'ম তো মানিটো একদম ভাগ কৰি দিব মানিৰ বহুত টাইপছ থাকে বা খেলৰে বহুত টাইপছ থাকে বা এটা সৰু সৰু পাৰ্টিকুলাৰ আপুনি যোনটোৱে ফিল্ডত হওক সেইটো পৰা চালে আপুনি একদম স্পেচিফিক হয় একদম সৰু বস্তু এটা ল'বগৈ একদম বেচিকটো থাৰ্ড ৰুলটো হৈছে যে সেইটো মাষ্টাৰ কৰা যেতিয়া আপুনি গোটেইকেইটা চিলেক্ট কৰি ল'লে এইটো এনেকৈ মই এইটো টপিক ল'লোঁ ইয়াৰ এইটো বস্তু হয় আপুনি যেতিয়া চিলেক্ট কৰি ল'লে তাৰ হয়তো ওপৰত আপুনি মাষ্টাৰ নকৰালৈকে হয় বস্তুটো এৰি নিদিব যেতিয়া আপুনি মাষ্টাৰ কৰি দিলে তাৰপিছত চাব আপুনি পৰা হয়তো বা কেনেকৈ আপুনি আৰ্ণ কৰিব বিচাৰে আপুনি নিজেও গম নাপাব যে আপুনি ইমান আৰ্ণ কৰি ল'ব তাৰপিছত হয়তো আপুনি এইটো চেঞ্জ কৰি গৈ থাকিব পাৰে ইনক্ৰিজ কৰি গৈ থাকিব পাৰে হয়তো আপোনাৰ ওপৰত কথা কিন্তু ফাৰ্ষ্ট চিন্তা এইটো হৈছে ফাৰ্ষ্ট ৰুলটো হৈছে যে আপুনি এটা এইম লওক ছেকেণ্ড ৰুলটো হৈছে চিলেক্ট কৰক ভালছে থাৰ্ড ৰুলটো হৈছে যে মাষ্টাৰ কৰক তাৰপিছতহে আপুনি কিবা চিন্তা কৰিব তলত লিংক এটা আছে ৰোড মেপ বুলি য'ত আপোনালোকক মই দি থৈছোঁ একদম ক্লিয়াৰলি স্পেচিফিকলি যে একদম এইকেইটা কাম আছে এইকেইটা এনেকৈ শিকিব লাগে তো আপুনি হয়তো চাব পাৰে তলত লিংক আছে ক্লিক কৰি আপুনিতো বাই কৰিব পাৰে অনলি 19 ৰুপিজত এতিয়াৰ কাৰণে আছে